নমস্কাৰ, মই বিনয় কুমাৰ মজুমদাৰ। কামৰূপী ভাষাৰ এটা কবিতা পাঠ কৰিব বিচাৰিছোঁ। খুটি লচ্ছি, কলকলে খুটি লচ্ছি, দিন গেইছি পায়া বাচ্ছি, আন্ধাৰত বাট নেদেখি দিনৰ আকাশ গিলিপ মাচ্ছি, চবৰে খুটি দেখোন লচ্ছি। ৰাজাই ঠগেইছি প্ৰজাক, প্ৰজাও ইটা বিহুৰ গুটি, প্ৰজাৰো ক'বাত ক'বাত দেখো লচ্ছি খুটি। বহুতে আৰু লৰা দেখি লৰা খুটি উধাই মুধাই দৌৰিছে, কৃষ্ণ কীৰ্তন আল্লা আজান ধূলা উজৰে দিছে, মোল্লাৰ পাইজামা ভকতৰ ধুতি চবৰে লচ্ছি খুটি। কোনি কাক নৌচেছি, কোনি কাক দৌৰেছি, কোনি কাৰ বাৰীত জুচি নাঙাল, কোনি কাৰ বুকত মাচি কুঠাৰ, কোনো নাজনে। মাৰিয়ে চাইছি নামাৰিবাই দিছি, আকুৰি আ শতিকাৰ দিনে পহাৰে চবৰে চকুত চানি। চব বদলিছি, আঘাত বাহাত উপাত তল, পচ লাগছি চহে ঠচতাল, তপাত ধৰিত্ৰীৰ বুকত চাউল সিজ সপোন বাচ্ছি। কেইনা গৰম কেইনা ঠাণ্ডা, কেতে পৰে কি ঋতু, জানবা বুজাবা নাই বাবু। সুখনা বালাই ধুৱ নদীৰ বুক, গাছ মৰি চচনি উঠা কায়া, কোনি কেংকে আনে কাৰ মুখত হাঁহি মাত, আমি মৰি ফচু উঠিম থকনা থকনি কৰি কাৰ মাকৰ কি জাত। কলা বগা স্বদেশ বিদেশ ৱাহ খাটা হৈ ধাপচা ধাপচি, স্কুলা চলি আমেৰিকাত পঢ়ে যাদৱ পায়েং, সেহাতেও সপোনত গায় অৰণ্যৰ গান, আমাৰ খ কামৰাতে দিন যায় কোনি কাৰ ভাংব জেং। চব হব চব, পথাৰ গুচি ৰাস্তা, সমুদ্ৰত দলং তলাত সুৰংগ, উপকূলত অট্টালিকা জলপৃষ্ঠত বাগান, মৰুভূমিতো আন্নাত খেমৰিচিকা, জৰা লাগ বোনা পিছে ইপাৰ সিপাৰ, ঠেকচাত ভাঙা দৈজা জৰাবো কোনি, বেজৰা বেজৰিত পুৱে নাহে ঘুমটি নাহা ৰাতি, দীঘাল শখান সবাক লগি দেশ, আৰুনো কেইটা দিন বাকী, আৰুনো কেইটা দিন বাকী। নমস্কাৰ, মই বিনয় কুমাৰ মজুমদাৰ। কামৰূপী ভাষাৰ এটা কবিতা পাঠ কৰিব বিচাৰিছোঁ। খুটি লচ্ছি, কলকলে খুটি লচ্ছি, দিন গেইছি পায়া বাচ্ছি, আন্ধাৰত বাট নেদেখি দিনৰ আকাশ গিলিপ মাচ্ছি, চবৰে খুটি দেখোন লচ্ছি। ৰাজাই ঠগেইছি প্ৰজাক, প্ৰজাও ইটা বিহুৰ গুটি, প্ৰজাৰো ক'বাত ক'বাত দেখো লচ্ছি খুটি। বহুতে আৰু লৰা দেখি লৰা খুটি উধাই মুধাই দৌৰিছে, কৃষ্ণ কীৰ্তন আল্লা আজান ধূলা উজৰে দিছে, মোল্লাৰ পাইজামা ভকতৰ ধুতি চবৰে লচ্ছি খুটি। কোনি কাক নৌচেছি, কোনি কাক দৌৰেছি, কোনি কাৰ বাৰীত জুচি নাঙাল, কোনি কাৰ বুকত মাচি কুঠাৰ, কোনো নাজনে। মাৰিয়ে চাইছি নামাৰিবাই দিছি, আকুৰি আ শতিকাৰ দিনে পহাৰে চবৰে চকুত চানি। চব বদলিছি, আঘাত বাহাত উপাত তল, পচ লাগছি চহে ঠচতাল, তপাত ধৰিত্ৰীৰ বুকত চাউল সিজ সপোন বাচ্ছি, কেইনা গৰম কেইনা ঠাণ্ডা, কেতে পৰে কি ঋতু, জানবা বুজাবা নাই বাবু। সুখনা বালাই ধুৱ নদীৰ বুক, গাছ মৰি চচনি উঠা কায়া, কোনি কেংকে আনে কাৰ মুখত হাঁহি মাত, আমি মৰি ফচু উঠিম থকনা থকনি কৰি কাৰ মাকৰ কি জাত। কলা বগা স্বদেশ বিদেশ ৱাহ খাটা হৈ ধাপচা ধাপচি, স্কুলা চলি আমেৰিকাত পঢ়ে যাদৱ পায়েং, সেহাতেও সপোনত গায় অৰণ্যৰ গান, আমাৰ খ কামৰাতে দিন যায় কোনি কাৰ ভাংব জেং। চব হব চব, পথাৰ গুচি ৰাস্তা, সমুদ্ৰত দলং তলাত সুৰংগ, উপকূলত অট্টালিকা জলপৃষ্ঠত বাগান, মৰুভূমিতো আন্নাত খেমৰিচিকা,
জৰা লাগবো না পিছে ইপাৰ সিপাৰ, ঠেকচাত ভাঙা দৈ যা জৰাবো কুনি, বেজৰা বেজৰিত পুৱে নাহে ঘুমটি নাহা ৰাতি, দীঘাল শশান হবাক লগি দেশ, আৰুনো কেইটা দিন বাকী, আৰুনো কেইটা দিন বাকী। নমস্কাৰ, মই বিনয় কুমাৰ মজুমদাৰ।